সুপ্ৰভাত, গুড মৰ্ণিং। সূৰ্যক কেতিয়াও অন্ধকাৰে ঢাকি ৰাখিব নোৱাৰে। পুৱাৰ সূৰ্যৰ কিৰণে যিটো আমাক শক্তি দিব, সেই শক্তি আমি সকলোৱে গ্ৰহণ কৰা উচিত। সেই শক্তিয়ে আমাক দিনটোৰ বাবে কৰ্মোদ্যম দিয়ে। পৃথিৱীত আমি যিমানবোৰ মানুহ, জীৱ জন্তু, গছ-গছনি আছোঁ, সকলোৰে সৃষ্টিকৰ্তা আছে। সেই সৃষ্টিকৰ্তাক শুই উঠি পুৱাই সেৱা কৰি, প্ৰাৰ্থনা কৰি, স্তবৃদ্ধি কৰি আমি সূৰ্যক দৰ্শন কৰিব লাগে। তাৰপিছত গছ-গছনি এইবোৰো আমি দৰ্শন কৰিব লাগে। প্ৰকৃতিৰ সৌন্দৰ্য আমি উপভোগ কৰিব লাগে। প্ৰকৃতিৰ মনোমোহা যি দৃশ্য আমি উপভোগ কৰিব লাগে। সেউজীয়া ৰং আমাৰ চকুৰ বাবে ভাল। আৰু লগতে ঘৰত যদি ফুলনি বাৰী থাকে, ফুল চাব পাৰে। ফুলে আমাৰ দেহ মন ভালে ৰাখে, বিশেষকৈ মন ভালে ৰাখে। আৰু সেউজীয়াবোৰক লৈয়েতো সেউজীয়াবোৰক লৈ প্ৰকৃতিক লৈ আমি এনেদৰে এইবোৰক আমি এৰাই চলিব নোৱাৰোঁ। গৰু থকা ঘৰক গোহালি বুলি কয়। অলপ সময়ৰ পিছত গাখীৰ খীৰাই গাখীৰ খাম গৰম কৰি। আৰু আজি পুৱাতে কিনো কৰিম? য়েছ।